বাসন্তী বাৰ গিৰিকৰটো হস্পিটেলত ট্ৰিটমেণ্ট হৈ আছিলে আছিলে কিন্তু শিবানন্দ ভূঞাৰ বন্ধু এজনৰ হস্পিটেলত শিবানন্দে আমাক ধমকি দিছিলে আমি যদি সুৰজিতক নিৰ্দোষী প্ৰমাণ কৰাত সহায় নকৰোঁ তেন্তে তেওঁৰ বন্ধু ডাক্তৰজনে মিষ্ট্ৰিক ৰং ট্ৰিটমেণ্ট কৰি মাৰি পেলাব কি অঁ ইয়াক যাতে হস্পিটেলত শিবানন্দই একো অনিষ্ট কৰিব নোৱাৰে সেইকাৰণে নবৰা আৰু জানমণিয়ে এইটো কাম কৰিছিলে মিছা কথা কৈছে আপুনি সঁচানে মিছা চৈতেনক সুধি ল'বি আমাৰ ঘৰত শিবানন্দই ইয়াক হস্পিটেলতে মাৰি পেলাম বুলি ধমকি দিওঁতে চৈতেন সাক্ষী আছিল মানুহে কৰা কামৰ পিছৰ কথাটো নজনাকে দুখ দিবলৈ সহজ মিস্ত্ৰী আমি ডাঙৰ ভুল কৰিলোঁ আচল কথাটো নজনাকৈ নবহেঁতক ইমান বেয়াকে ক'লোঁ কি আপোনাক মাৰিম বুলি ধমকি দি ইমান বুক কৰিলে তাৰপিছতো আপুনি সি দিয়া টকাবোৰ ৰাখিলে দি দিবগৈ সেইবোৰ টকা অঁ দি দিমগৈ নেলাগে তাৰ এটকা উটকা ভাবিছিলোঁ সি সঁচাকৈ অনুশোচনা কৰিছে পুতেকৰ কামত নাই কৰা কৰা হ'লে সি মোক মাৰিম বুলি দম নিদিয়ে মই আহি আছোঁ কলৈ যাওঁ শিৱানন্দই দিয়া টকাখিনি তাক ঘূৰাই থৈ আহোঁগৈ প্ৰয়োজন নাই প্ৰয়োজন আছে কাৰণে কৈছোঁ জানমণি আৰু তোমাৰ মাজত বন্ধুত্বৰ বাহিৰেও বেলেগ সম্পৰ্কৰ কথা মনলৈ আহিছিলেনে আপুনি কৈছোঁতো প্ৰয়োজন আছে কাৰণেই সুধিছোঁ মই কাৰো সৈতে অন্যায় হোৱাটো নিবিচাৰোঁ মঞ্জিত জানমণিক তুমি কেতিয়াও বেলেগ দৃষ্টিৰে চোৱা নাছিলা নাই চোৱা আৰু জানমণিয়ে তেখেতৰ কথা মই কনফাৰ্ম কেনেকৈ ক'ম কিন্তু যিমান দূৰ বুজি পাওঁ নাই চোৱা নহ'লে যিমানেই আনক সহায় কৰাৰ কথা নহওক নিজৰ ভালপোৱা মানুহটোক কেতিয়াও জেললৈ পঠোৱাৰ কাম কোনেও নকৰে তেখেতক মাথো ক'ব ময়ো মানুহক সহায় কৰিবলৈ ভাল পাওঁ কিন্তু মানুহক সহায় কৰিবলৈ গৈ বেলেগ আনজনক বিপদত নেপেলাম জানমণিয়ে মোৰ কথাত গৈছিলে যাৰে কথাত নাযাওক মগজুটো নিজৰ মই কাকো বেয়া পাই থকা নাই ভালহে হৈছে নিজকে সলনি কৰিবলৈ সুযোগ এটা পাইছোঁ আপুনি যাওক নেকি এতিয়া আমি বিয়াৰ বজাৰ কৰিবলৈ ওলাইছিলোঁ তোমাৰ ভাল হওক মিছাকৈ কিয় ক'লা আমি বিয়াৰ বজাৰ কৰিবলৈ যাম বুলি জানমণিৰ কথা আৰু শুনি থাকিবলৈ মন নাই মোৰ সেইকাৰণে হ'ব দিয়া আহিলে মই কথা পতাই দিম দিয়া ঠিক আছে দিয়া এতিয়া থৈছোঁ অঁ নমস্কাৰ নমস্কাৰ জানমণি বা আছেনে তাই কামত ওলাই গ'ল নহয় ছে কিয় কি হ'ল নাই একো নাই দিয়ক মই পিছত আহিম দিয়ক এনেই বা কিমান সময়ত আহেনো তাইতো 5টামান বজাত আহি পাব লাগে হয় নেকি হ'ব দিয়ক মই 5টামানতে আহিম কোৱাচোন কি হ'ল মই তাই ককাইহে ধৰিব পাৰিছোঁ কিন্তু কোৱা কোৱা একো নাই বায়ে মঞ্জিত দাদাক জেললৈ পঠাবলৈ কিবা কাম কৰিলে বোলে কিয় কৰিলে দাদা আৰু নুৰবায়ে জানমণিবাক বহুত বেয়া পাইছে নিজৰ মানুহে এনেকৈ বেয়া পোৱাটো ভাল কথা নহয় দাদা মঞ্জিতে তাইক বেয়া পাইছে বহুত আগতে যি যি সহায় কৰিছিলে সেইবোৰ কৰিব নালাগিছিলে বুলি ভাবিছে এতিয়া আপুনি বাক ক'বচোন পাৰিলে নুৰবা আৰু দাদাক লগ কৰি কথা পাতিবলৈ মই কাকো এৰিব নোৱাৰোঁ দাদা নুৰবা মোৰ নিজৰ জানমণিবাও মোৰ নিজৰ সেইকাৰণে সৰুবা বুলি মাতোঁ মোৰ কথাবোৰ একেবাৰে ভাল লগা নাই আহোঁ দিয়ক নমস্কাৰ নমস্কাৰ আপুনি অঁ অঁ হেৰি এই জয়াই মোক নিবলৈ পঠাইছে নহয় মই জানো সি মোক নিবলৈ পঠাবই কিন্তু জান নাহিল কিয় খুৰা জয়াই এখেতক পঠোৱা নাই এখেত বেলেগ মানুহ হয় নেকি অঁ বেয়া নাপাব দেই এই কিবা এটা হৈছে মোৰ এই মগজটোৰ সকলোকে এই যি জয়াই পঠোৱা মানুহ বুলিয়েই ভাবিবলৈ লৈছোঁ এতিয়া আচলতে মই বৰ অকলশৰীয়া হৈ গ'লোঁ বুজিছেনে এই ছোৱালীজনী বিয়া দিয়াৰ পিছৰ পৰা বেছি অকলশৰীয়া হৈ গ'লোঁ বেয়া নাপাব অঁ আপোনালোকৰ মই আলহীহে নিজৰ মানুহ যাৰ লগত নাথাকে আলহীক আৰু কিমান দিন ৰাখিব
আপুনি মোক বেয়া নাপাব দেই। নিজৰ দেউতাৰ বয়সৰ মানুহ বুলি মোক ক্ষমা কৰি দিব দেই। কি কথা কৈছে দেউতা, নাপায় নহয়? অঁ নাপায় ন, নাপায় যদি তেতিয়াহ'লে ক্ষমা কৰিব নালাগে ন, নালাগে দিয়ক, ক্ষমা কৰিব নালাগে, নাপায় ন, ঠিক আছে। তাই বহুত বেছি টেনশ্যনত আছে, কাৰ কাৰ কথা তাই চিন্তা কৰিব, ময়ো একো সহায় কৰিব পৰা নাই। খুৰাক এইটো কলৈকো যাবই নোৱাৰে, ক'ৰবালৈ গুচি যায় বুলি ভয় লাগে। বুজি পাইছোঁ দাদা, তথাপি পাৰিলে মাক এবাৰ দাদাহঁতক লগ কৰি কথা পাতিবলৈ ক'বচোন। আহোঁ দিয়ক। নূৰ বোলা। ক'লৈ? ফেঞ্চি লৈ। ফেঞ্চি কিবা কিনিবা? মই পাহৰটো বেলেগ কথা, তুমি পাহৰিছা কেলৈ? কি পাহৰিলোঁ? আমাৰ বিয়া কেতিয়া পাহৰিলা? এতিয়াৰ পৰা বজাৰ কৰিলেহে হ'বগৈ, ওলোৱা। তোমাৰ হঠাৎ বিয়াৰ বজাৰ কৰিবলৈ মন গ'ল যে? হঠাৎ বুলি ক'লা যে? আজি দিনলৈ তোমাৰ মনত বিয়াৰ বজাৰৰ কথা অহা নাছিল, কেনেবাকৈ জানমণিক দেখুৱাবলৈ তুমি বজাৰ কৰিবলৈ যাব ওলোৱা নাইতো। এনেকৈ কেনেকৈ হ'ব নোৰ, আমি 5-10 বছৰৰ বাবে বিজনেছৰ ডিল কৰিবলৈ যোৱা নাই, বিয়া হ'বলৈ গৈ আছোঁ গোটেই জীৱনৰ কাৰণে। তোমাৰ যদি প্ৰতিটো কথাত সন্দেহ হয় আমি কেনেকৈ সুখী হ'ম? নেজানো। জানিব লাগিব, উত্তৰ বেলেগে আহি নিদিয়ে, উত্তৰ নিজৰ মনৰ কথা। সেইটোকে ক'বলৈ খুজিছোঁ মই মন, মই তোমাক দুখ দিয়া নাই, মই মাথো বিচাৰোঁ তুমি মই বেয়া পাওঁ বুলি বা আনক দেখুৱাবলৈ মোক বিয়া কৰাব নালাগে। কোনে ক'লে তোমাক এইটো কথা? মনৰ পৰা সন্দেহৰ জাবৰবোৰ আঁতৰোৱা নোৰ, তুমি বাৰে বাৰে জানমণিৰ লগত নিজকে কম্পেয়াৰ নকৰিবা। জানমণি মোৰ লাইফৰ পাৰ্ট নহয়, তুমি হয়। জানমণি মই লগ পোৱা মানুহ, কিন্তু তুমি মোৰ আপোন মানুহ, বুজিছা নহয়? তোমাৰ সঁচাকৈ জানমণিৰ প্ৰতি তেনেকুৱা কোনো ফিল অহা নাছিলে? সি মোক আন্ধাৰৰ সুযোগ লৈহে খুন্দিয়াইছিলে, জেলৰ পৰা ওলাই অহাৰ পাছত এতিয়া তাৰ পৰা কি কৰিব আপুনি? বেকা কাঠ ৰান্ধা মাৰি পোন কৰা মিস্ত্ৰী মই, এই সামান্য ল'ৰাটোক পোনাব নোৱাৰিলে কিহৰ মতা মই? হা, তোমাৰ সঁচাকৈ জানমণিৰ প্ৰতি তেনেকুৱা কোনো ফিল অহা নাছিলে? সঁচা কথা কওঁ? সঁচাটোৱে জানিব বিচাৰোঁ। কি সেয়া নাজানো। কিন্তু জানমণিয়ে মোক পুলিচৰ পৰা নবচাওঁতে মই বহুত কষ্ট পাইছোঁ, যেনেকৈ হয়তো মোক আম্মি আব্বাই মোক বিপদৰ পৰা নবচাওঁতে পালোহেঁতেন। মই চাগে পাহৰিয়ে গৈছিলোঁ জানমণি বেলেগ মানুহ বুলি, কি কৰিম, কষ্ট সেইকাৰণে পাই আছোঁ। তুমি জানমণিক ভাল পাইছিলা? অঁ, কিন্তু সেই ভালপোৱাটো তোমাৰ আৰু মোৰ ভালপোৱাৰ দৰে নহয়, ফ্ৰেণ্ডশ্বিপৰ ভালপোৱা। সঁচাকৈ কৈছা? অঁ। দেউতা, চাহ খাইছা? চাহ খাইছো, নমস্কাৰ। আকৌ নমস্কাৰ দিছা যে, কিয়? আমি কি খেল খেলিম বুলি কৈছিলো পাহৰিলা? কি খেল? কিয়? আমি যে বাপেক জেক খেলিম বুলি কৈছিলো। তুমি মোক জান বুলি মাতিবা, মই তোমাক দেউতা বুলি মাতিম। আপোনাক মই জান বুলি মাতিম ন? কিন্তু আকৌ মই জানক তই বুলিহে মাতিছিলো। একো নহয়, ভালহে তুমি মোক তই বুলি মাতিবা। বেয়া পাব আপুনি। তুমি এনেকৈ আপুনি আপুনি মাতোতেহে বেয়া লাগি গৈছে কিবা। হয় নেকি? বেয়া পোৱাখিনি এনেকৈ ৰাখি থৈছে কিয়? কৈ দিব লাগে, আজিৰ পৰা কিবা বেয়া পালে আপুনি কৈ দিব। পেটত গেছ থাকিলে যেনেকে গাটো বেয়া লাগি থাকে, তেনেকে মনত কথা ৰাখি থলেও মনটো বেয়া লাগি থাকে। হ'ব বাৰু, আজিৰ পৰা একো কথা নলুকাওঁ। কেক আনিছো, খোৱা। দিয়ক। তই? তই? দে খুৱাই দিম। খুৱাই দিবি নেকি? খুৱাই। এনেকুৱা আগতে হৈছিলে? কেনেকুৱা? এনেকে আগতে মোক জানে খুৱাই দিছিল। তোমাৰ জানৰ মুখখন মনত পৰিছে? মনত পৰা নাই,
কিন্তু মাতটো আপোনাৰ দৰে অ নহয় না তোৰ দৰে অ এই কি চাই আছ খুৱাই দে আকৌ খুৱাই দে ভণ্টি আয়ু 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 ল'ৰাটো পালোঁ বুলিহে নহ'লে তাতে চেতে পৈ তাতে চেতে এই অৱস্থাটো আপুনি যাতা কথা কিয় কৈ আছে অলপ মনে মনে থাককচোন এইখিনি খাওক দিয়া দিয়া উগ্ৰসেনটো বৰ ভাল ল'ৰাহে কোন উগ্ৰসেন ৰহিমাৰ ককায়েকটো যে বৰ ভাল ল'ৰাহে এই হৰি সি জয়ন্ত জানমণিৰ ককায়েক অ ল'ৰাটো ঠাণ্ডা ঘৰ মানুহখিনিও বৰ ঠাণ্ডা হে বৰ ভাল সংস্কাৰ পাইছে সৰুৰে পৰা তাহাঁতি কথা কৈ আছে কিয় আপুনি কবলৈ চাঞ্চ নাপালে মৰিয়ে থাকিম দেখোন শ্ৰীমতী বেছি কথা কৈছে দেই মনে মনে থাককচোন কালি মাচোন শ্ৰীমতী মহিলা সভাৰ সভানেত্ৰীয়ে কালিলে বেয়া দেখি মোৰ প্ৰেচাৰহে উঠিছে তো খোৱা নাই নহয় তাকে স্কেন এটা কৰাব লাগিব তেতিয়াহে গম পোৱা যাব ষ্ট্ৰোক হৈছে নে নাই ষ্ট্ৰোক হৈছে বুলি সন্দেহ কৰিলি যে কি হৈছে মানে বেছিকৈ হৈছে নেকি নহয় অ মই মানে এই যে মিষ্টি বোলা মানুহজন তেখেতৰ ঘৰৰ পৰা আহি আছিলোঁ গেটৰ কাষতে লগ পালোঁ খুৰাক খুৰাই খবৰ সুধিলে খবৰ সুধিয়েইতো খুৰা মোৰ গাত ঢলি পৰিলে ভাগ্যে মই আছিলোঁ বুলিহে হে ভগৱান তাকে মই নথকাহেঁতেনতো দিগদাৰেই আছিলোঁ তই ঘৰত থৈ আহোঁতে খুৰা কেনেকুৱা আছিল গাটো ভালে কথা কৈছে হে তেওঁৰ মতেতো একোৱে হোৱা নাই মোৰহে ঘূৰাইছে বোলে ক'লে হ'ব তেখেতে ৰ মই খবৰ লৈ আহোঁ তই এতিয়া যাব নালাগে খুৰা হৈছেই চাগে পুৱাই যাবি আৰু এটা কাম কৰিবি তয়েই পাৰিলে খুৰাক স্কেন কৰাৰ কথাটো কবি মই নকওঁ ক'বলৈ ভালো নালাগে আৰু ভয় খাবও পাৰে আৰু কিন্তু তই বুজাই কবি ভালকৈ স্কেনটো ভৱিষ্যতে সাৱধানৰ কাৰণেহে হয় নেকি হ'ব দে এটা কাম কৰোঁ কাইলৈ ৰাতিপুৱাই কামলৈ যোৱাৰ আগত মই মন্দিৰত সোমাই শৰাই ভাগ দি থৈ যাম মন্দিৰ মই যাম সি মোক আন্ধাৰৰ সুযোগ লৈহে খুন্দি আছিলে জেলৰ পৰা ওলাই অহাৰ পাছত এতিয়া তাৰ পৰা কি কৰিব আপুনি একা কাঠ ৰান্ধা মাৰি পোন কৰা মিস্ত্ৰী মই এই সামান্য ল'ৰাটোক পোনাব নোৱাৰিলে কিহৰ মতা মই হা যাম বুলি কৈছো নহয় ঐ বহাচোন বহা বহুত কথা ক'বলগীয়া আছে তোমাক হ'ব ৰুমত গৈ বিচনাত শুই শুই কথাবোৰ ক'ব পাৰিব যাবলৈ মন যোৱা নাই অ মাধুৰী আজি বহুদিনৰ মূৰত এবাৰতে মোৰ নামটো শুদ্ধকৈ ক'লে হয় নেকি গা বেয়া হ'লে মগজুটো ভাল হৈ চাগে আপুনিও যে আৰু মই মিষ্টি ঘৰলৈ গৈছিলো সিহঁতে কিবা ক'লে আপোনাক সেইকাৰণেহে প্ৰেচাৰ বাঢ়িছে আপোনাৰ কিয় যাব লাগে আপুনি সিহঁতে ভাল ব্যৱহাৰ নকৰিব বুলি জানিয়েই সি অহা বুলি জানিও মই সিহঁতৰ ঘৰত নগ'লো এটা ফাল বুজি লৈ কথাবোৰ ভবা কাৰণে আমাৰ ভুল বুজাবুজি হৈছে সম্পূৰ্ণ কথাটো শুনি লোৱাচোন মিষ্টি আৰু বাসন্তীক মই গোটেই কথাখিনি ক'লো সিহঁতৰ ভুল ভাঙিলো সঁচাকৈ কৈছে প্ৰেচাৰ উঠা মানুহে মিছা কথা ক'ব নেকি আকৌ এতিয়াহে মনটো ভাল লাগিছে পাই অ সিহঁতক আপুনি মই কি কাৰণে শিৱদাদাৰ হৈ মাত মাতিলো কথাটো বুজাই দিওঁতে সিহঁতে কি বুলি ক'লে কিডাল ক'ব আৰু এই নিজৰ ভুলৰ বাবে পস্তাইছে আৰু এই শিৱয়ে যে তাহাঁতৰ ঘৰত পইচা অলপ দি থৈ আহিছিল সেইখিনি ঘূৰাই দিবলৈ ওলাইছিল কি সিহঁতক পইচাও দিছে কিয় এই ৰাজনীতি কৰা মানুহ কি কূটনীতি মগজত খেলাই থাকে আমি কেনেকৈ জানিম মই কিন্তু সিহঁতক কৈছো যে পইচাখিনি ঘূৰাই দি তহঁতি শত্ৰুতা নবঢ়াবি আমি বেলেগ ধৰণে যুঁজিম কেনেকৈ মালিক দাদাই বেলেগকে যুঁজিম বুলি কৈছে
কিন্তু ইমান সহজ হব জানো? তাৰ হাতত মানুহ আছে, টকা পইচা আছে, আনকি পুলিচো তাৰ হাতত আছে। আমাৰ হাততনো কি আছে? আমাৰ হাতত সত্য আছে, সত্যত থাকি আমি জিকিম। চিনেমা পাইছ হা, সত্যত থাকিলে জিকিম কথা কইতাহে। আপোনাৰ মতে কি কৰিব লাগে? মই কোৱাটোৱে কৰিম। মই কিবা গান গাই গান গাই গৈছিলো বুলি কম, তেতিয়া সুৰজিতে কৈছিলে নে মঞ্জিতে কৈছিলে মই ধৰিবই নোৱাৰিলো বুলি কম, মই নিশ্চিত নহয় বুলি কম। তেতিয়া আকৌ কি হব? তেতিয়া মঞ্জিতক পুলিচে এৰেষ্ট নকৰিব। আপুনি জানে? এই ৰাঞ্জা মাৰিবলৈ জানিলো, সেই বাহিৰৰ কথাও অকমান জানো দে। আৰু সুৰজিত কি হব? ই বাচি যাব। তাক বাচি যাব দিবলে সুবিধা দিব নোৱাৰি। কিমান দিনলৈ বাচি থাকিব? তাৰো শিক্ষা এটা হব। কিনো শিক্ষা হব? সময়ত সৌ অন্যায়বোৰ পাহৰি যাব। নাপাহৰো, তেতিয়াও নাপাহৰো। সি মোক কোনখিনিত খুন্দি আছিলে? যদুমণিহঁতৰ ঘৰ পা অকমান আগৰ গেটৰ আন্ধাৰখিনিত। যিখিনি ঠাই মোৰ কাৰণে আন্ধাৰ, সেইখিনিতো তাৰ কাৰণেও আন্ধাৰ। মানে সি মোক আন্ধাৰৰ সুযোগ লৈহে খুন্দি আছিলে। জেলৰ পৰা ওলাই অহাৰ পাছত এতিয়া তাৰ পা কি কৰিব আপুনি? সময়ত গম পাব, এতিয়া শুই থাক। যিকোনো কাম কৰিবলৈ আপোনাৰ ঘৰলৈ নিদো দেই মই। বেকা কাঠ ৰান্দা মাৰি পোন কৰা মিস্ত্ৰী মই, এই সামান্য ল'ৰাটোক পোনাব নোৱাৰিলে কিহৰ মতা মই হা? মঞ্জিতৰ সৈতে অকস্মাতে লগ হ'লেও সি কিন্তু তোৰ জীৱনত এটা ইম্পৰ্টেণ্ট হয়। তাৰ লগত তই এনেকৈ হঠাৎ সম্পৰ্কটো শেষ কৰি দিলে, না তই সুখী হবি না সি। খানা দলিয়াই দিলে খোৱা কুকুৰৰ অভাৱ নাই, বুজিছে?